নমস্কাৰ দৰ্শকসকলক স্বাগতম জনাইছোঁ। এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আজি কেইবাটাও শ্ৰমিক সংগঠনে জনাইছে বন্ধৰ আহ্বান, আৰু ভাৰত বন্ধৰ আহ্বান কত কত কিমান প্ৰভাৱিত কৰিছে আমি সেইসমূহ খবৰ লৈ আহিছোঁ। বিভিন্ন ঠাইত ভাৰত বন্ধৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। শ্ৰমিক সংগঠনৰ আহ্বানত আজি ভাৰত বন্ধ দিয়া হৈছে। আৰু ভাৰত বন্ধৰ সৰ্বাত্মক প্ৰভাৱ দেখা পোৱা গৈছে। বিভিন্ন প্ৰান্তত ভাৰত বন্ধৰ যি প্ৰভাৱ পৰিছে সেইসমূহ বিভিন্ন প্ৰান্তত সৰ্বাত্মক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে। শিৱসাগৰতো বন্ধৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে, আৰু বিভিন্ন প্ৰান্তৰ লগতে সমান্তৰালভাৱে শিৱসাগৰতো দেখিবলৈ পোৱা গৈছে বন্ধৰ সৰ্বাত্মক প্ৰভাৱ। আৰু বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল, আৰু যাতায়াত ব্যৱস্থা ইতিমধ্যে স্তব্ধ হৈ পৰিছে শিৱসাগৰতো দেখিবলৈ পোৱা গৈছে বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা। ঠায়ে ঠায়ে টায়াৰ জ্বলাইছে বন্ধ সমৰ্থনকাৰীয়ে। এই মুহূৰ্তত জনাইছোঁ শিৱসাগৰত ঠায়ে ঠায়ে টায়াৰ জ্বলাইছে বন্ধ সমৰ্থনকাৰীয়ে। গুৱাহাটীতো বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে, আৰু আমি জনাই আহিছোঁ পুৱাৰ ভাগত গুৱাহাটীতো বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে। জালুকবাৰীত বন্ধৰ সমৰ্থকে টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু ব্যক্তিগত বাহনৰ বাহিৰে কোনো ধৰণৰ বাহন চলা দেখিবলৈ পোৱা যোৱা নাই। মোদী চৰকাৰৰ বিৰুদ্ধে শ্ৰমিকে প্ৰতিবাদ সাব্যস্ত কৰিছে। কেইবাটাও শ্ৰমিক সংগঠনে আজি ভাৰত বন্ধৰ আহ্বান জনাইছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ। গুৱাহাটীতো পুৱাৰ ভাগত বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে। আমি এই মুহূৰ্তত দেখুৱাই আছোঁ শিৱসাগৰত দৃশ্যাংশ। যাতায়াত ব্যৱস্থা প্ৰায় স্তব্ধ হৈ পৰিছে শিৱসাগৰত। এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক দেখুৱাইছোঁ শিৱসাগৰ দৃশ্যাংশ। আজি শ্ৰমিক সংগঠনে যি ভাৰত বন্ধৰ আহ্বান জনাইছিল শিৱসাগৰত পুৱাৰ ভাগত দৃশ্যাংশ এয়া সৰ্বাত্মক প্ৰভাৱ দেখিবলৈ পোৱা গৈছে। যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছে। আৰু গুৱাহাটী মহানগৰীতো পুৱাৰ ভাগত বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে। বৰ্তমান গুৱাহাটী মহানগৰীত বন্ধৰ প্ৰভাৱ কেনেকুৱা, কেনেকুৱা পৰিৱেশ এই সন্দৰ্ভত আমাক পোনে পোনে জনাব জ্যোতিষ পৱন বৰদলে। হয় জ্যোতিষ পৱন বৰদলে, আপোনাৰ কাষলৈ আহিছোঁ। বন্ধৰ প্ৰভাৱ কেনেকুৱা? নিশ্চয়ভাৱে বিদুমনা, যিহেতু দেখা পোৱা গৈছে যে পুৱাৰ ভাগত গুৱাহাটী মহানগৰীৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ কিছু পৰিমাণে বন্ধৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে, য'ত ইণ্ডিয়া ট্ৰেড ইউনিয়নে লগতে তাৰ লগত সমৰ্থিত কৰি প্ৰায় 10টা শ্ৰমিক সংগঠনে বন্ধ দিছিল। আৰু বৰ্তমান আছোঁ মই খ্ৰীষ্টানবস্তি আৰু গণেশগুৰি মাজৰ অংশত, আৰু মই বৰ্তমান গুৱাহাটীৰ যি ৰাজপথৰ দৃশ্য দেখুৱাব চেষ্টা কৰিছোঁ। ইয়াৰ যি ব্যক্তিগত গাড়ীসমূহ আছে, ব্যক্তিগত বাহনসমূহ আছে, ব্যক্তিগত বাহন সম্পূৰ্ণৰূপে চলাচল কৰিছে। ACTC বাহনসমূহ সম্পূৰ্ণৰূপে চলাচল কৰিছে। যদিও পুৱাৰ ভাগত বন্ধৰ প্ৰভাৱ পৰিছিল, কিন্তু বৰ্তমান কিন্তু সম্পূৰ্ণৰূপে বন্ধৰ যি প্ৰভাৱ লাহে লাহে কমি কমি আহি আছে, আৰু সেই দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। এতিয়া 9:15 হৈছে, আৰু গুৱাহাটীৰ এই জি এছ ৰোডৰ যিসমূহ দোকানসমূহ প্ৰায় 10 বজাতহে খোলা হয়, আৰু 10 বজাৰ লগে লগে হয়তো ইয়াৰ দোকান পোহাৰসমূহ খোলাৰ সম্ভাৱনা আছে। আৰু লগতে আমি দেখুৱাই আছোঁ ACTC বাছসমূহ যি আছে, ACTC বাছসমূহ পুৱাৰে পৰা চলি আছে। যদিও ব্যক্তিগত যিসমূহ বাছ আছে, চিটি বাছসমূহ আছে, চিটি বাছসমূহ চলা নাই, কিন্তু ব্যক্তিগত বাহন যিসকলৰ বাইক আছে, যিসকলৰ 4-wheeler আছে, যিসকলৰ 2-wheeler আছে, নিজৰ ব্যক্তিগত আছে, সকলোবোৰ বাহন বৰ্তমান সময়ত গুৱাহাটীৰ ৰাজপথত চলি থকা আমি দেখুৱাব পৰা গৈছোঁ। যদিও পুৱাৰ ভাগত কোনো ঠাইত টায়াৰ জ্বলাই প্ৰতিবাদ কৰিছিল, বিভিন্ন ঠাইত বন্ধ সমৰ্থকসকলে বন্ধ দিব চেষ্টা কৰিছিল, কিন্তু বৰ্তমান সময়ত মই গুৱাহাটী মহানগৰ সেয়া দৃশ্য দেখুৱাই আছোঁ, য'ত কিছু পৰিমাণে বন্ধ যি পুৱাৰ ভাগত পৰিছিল, কিন্তু বৰ্তমান লাহে লাহে গাড়ীসমূহ ওলাই আহিছে, লোকসকল নিজৰ কৰ্মস্থানলৈ গতি কৰা পৰিলক্ষিত হৈছে, আৰু সেই দৃশ্য আমি পোনে পোনে টাইমেটৰ দৰ্শকসকলক দেখুৱাই আছোঁ। যদিও ব্যক্তিগত যিসমূহ চিটি বাছ আছে, চিটি বাছসমূহ চলা নাই, তাৰ বাবে অসুবিধাৰ সন্মুখীন হৈছে এয়া জনসাধাৰণ, যিসকলে সদায় চিটি বাছত অহা যোৱা কৰে সেইসকলৰ বাবে কিছু পৰিমাণে অসুবিধাৰ সন্মুখীন হৈছে। কিন্তু ACTCৰ যিসমূহ বাছ আছে, চৰকাৰী যিসমূহ বাছ আছে, সেই বাছসমূহ বৰ্তমান চলি আছে, আৰু সেই বাছসমূহত অত্যাধিক ভিৰ পৰিলক্ষিত হৈছে। আৰু যিহেতু অসম চৰকাৰে কালি জাননী প্ৰেৰণ কৰিছে যে কোনো শ্ৰমিকেই এই ভাৰত বন্ধত অফিচ ক্ষতি কৰিব নোৱাৰিব, যদিহে অফিচ ক্ষতি কৰে, যিহেতু কাৰ্যালয় অফিচ নাযায়, তেনেহ'লে তেখেতলোকৰ দৰমহা কৰ্তন কৰা হ'ব বুলি ইতিমধ্যে কৈছিল, আৰু স্কুল কলেজসমূহ বন্ধ কৰিব নোৱাৰিব বুলি কৈছিল। ইয়াৰ পৰা বাছখন দেখুৱাইছোঁ, যথেষ্ট পৰিমাণে ভিৰ ACTC বাছ চলি আছে, বৰ্তমান ব্যক্তিগত বাছসমূহ চলি আছে, আন এখন মই বাছ দেখুৱাইছোঁ, যথেষ্ট পৰিমাণে ভিৰ হোৱা পৰিলক্ষিত হৈছে। যিহেতু ব্যক্তিগত বাছ বা যান বাহনসমূহ নাই, ব্যক্তিগত প্ৰভাৱ পৰাৰ কথা ক'ব পাৰি নেকি?
নিশ্চিতভাৱে ক'ব লাগিব যে পুৱাৰ ভাগত এই বন্ধ মোদী চৰকাৰৰ মোদী চৰকাৰৰ বিৰুদ্ধে যি প্ৰতিবাদ কৰিছে যি শ্ৰমিক সংগঠন প্ৰায় 10টাকৈ শ্ৰমিক সংগঠনে যি প্ৰতিবাদ কৰিছে ভাৰত বন্ধৰ আহ্বান কৰিছে প্ৰভাৱ পুৱাৰ ভাগত পৰিছিল বৰ্তমান সময়ত সেই দৃশ্য দেখুৱাইছোঁ কেমেৰাই মিছা কথা নকয় আৰু ভিডিঅ' টাইমেটৰ ভিডিঅ'ত যি দেখুৱাই পৰিছে য'ত ব্যক্তিগত বাহনসমূহ সম্পূৰ্ণৰূপে চলাচল কৰি আছে আৰু ইয়াত কেৱল ব্যক্তিগত যিসমূহ বাহন আছে সেইসমূহ চলাচল কৰি আছে যি নিজৰ বাহনসমূহ চলাচল কৰি আছে কিন্তু ব্যক্তিগত যিসমূহ চিটি বাছ আছে সেই চিটি বাছসমূহ চলাচল কৰা নাই চৰকাৰী চিটি বাছসমূহ চলাচল কৰি আছে আৰু কিছু সময়ৰ পিছতে সম্ভাৱনা আছে ইয়াত গুৱাহাটী মহানগৰীৰ দোকান পোহাৰসমূহ চাগে খুলিব কোনো কোনো ঠাইত ইয়াত প্ৰতিবাদ হৈছে জালুকবাৰীত টায়াৰ জ্বলাই প্ৰতিবাদ কৰিছিল সেই সময়ত তাত বন্ধ হোৱা পৰিলক্ষিত হৈছে লগতে ৰেলৱে ষ্টেচনত ট্ৰেইন ৰখাই প্ৰতিবাদ কৰিছিল তাতো বন্ধৰ পৰিৱৰ্তন কিন্তু বৰ্তমান জি এছ ৰোডৰ মই দৃশ্য দেখুৱাইছোঁ মই অন্য কথা ক'ব নাযাওঁ জি এছ ৰোডৰ সেই দৃশ্য দেখুৱাইছোঁ বৰ্তমান সময়ত চিটি বাছসমূহ সেই এইচ টি চি চিটি বাছসমূহ আহি আছে আৰু অসুবিধাৰ সন্মুখীন হৈছে ৰাইজ অসুবিধাৰ সন্মুখীন হৈছে বন্ধটোৰ কাৰণে অসুবিধাৰ সন্মুখীন হৈছে য'ত সদায় যিসকলে বাছ ব্যৱহাৰ কৰে বাছত নিজৰ কৰ্মস্থানলৈ যায় তেখেতলোকৰ বাবে অসুবিধাৰ সন্মুখীন হৈছে কাৰণ আজি চিটি বাছৰ সংখ্যা বহুত যথেষ্ট পৰিমাণে কম কিন্তু এয়া দেখিছে এইচ টি চি চিটি বাছ য'ত বহু যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হৈছে ঠায়ে ঠায়ে কিছু কিছু পৰিমাণে বন্ধ হৈছে কিন্তু ক'ব লাগিব যে এইখিনি সময়ত চি এছ ৰোডত অন্য দিনৰ তুলনাত আজি যি গাড়ীৰ সংখ্যা কম যদিও লাহে লাহে বৰ্তমান সময়ত ওলাই অহা পৰিলক্ষিত হৈছে যিহেতু চৰকাৰে ইয়াত এখন জাননী প্ৰেৰণ কৰিছিল য'ত কাৰ্যালয়লৈ কৰ্মচাৰীসকল যাব লাগিব যদিহে নাযায় তেখেতলোকৰ দৰমহা কৰ্তন কৰা হ'ব লগতে স্কুল কলেজসমূহ খোলা হ'ব লাগিব যদিও স্কুল যি পৰীক্ষা আছে পৰীক্ষা বাতিল কৰা হৈছে কাৰণ কোনো কোনো ঠাইত বৰ বন্ধৰ প্ৰভাৱ সৰ্বাত্মকৰূপে পৰিলক্ষিত হৈছিল আৰু সেইবাবে পৰীক্ষাৰ ক্ষেত্ৰত লক্ষ্য ৰাখি পৰীক্ষা বাতিল কৰা হৈছিল কিন্তু স্কুল কলেজসমূহ খোলা ৰখাৰ বাবে জাননী প্ৰেৰণ কৰিছে আৰু এই দৃশ্য দেখুৱাই আছোঁ আমি টাইম এটৰ দৰ্শকসকলক আজি এতিয়া 9:30 বাজিব হৈছে লাহে লাহে যি তেখেতলোকৰ যি নিজৰ বাহনসমূহ আছে যিসকল লোকৰ টু হুইলাৰ আছে কিছু যিসকল লোকৰ ফ'ৰ হুইলাৰ আছে তেখেতলোকে নিজৰ স্থানলৈ সেই নিজৰ গাড়ীসমূহ ব্যৱহাৰ কৰি লৈ অহা হৈছে আৰু সেই দৃশ্য পোনে পোনে আমি টাইম এটৰ দৰ্শকসকলক দেখুৱাই আছোঁ হয় জ্যোতিষ্পৱন বৰদলৈ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু আমি এয়া দেখুৱাইছোঁ ইতিমধ্যে আমি গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ দৃশ্যাংশ আপোনালোকক দেখুৱালোঁ গুৱাহাটী মহানগৰীত যদিও পুৱাৰ ভাগত বন্ধৰ প্ৰভাৱ কিছু পৰা পৰিলক্ষিত হৈছিল কিন্তু পিছত লাহে লাহে ইয়াত দেখিবলৈ পোৱা গৈছে ব্যক্তিগত খণ্ডৰ যিসমূহ বাহন আছে সেইসমূহ বাহন চলাচল কৰা দেখিবলৈ পোৱা গৈছে আৰু এ এছ টি চি যিবোৰ বাছ আছে সেইসমূহ বাছো চলাচল কৰা দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটী মহানগৰীত পুৱাৰ ভাগত কিছু বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰিছিল যদিও এতিয়া কিছু যান বাহন চলাচল কৰা দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন প্ৰান্তৰ বন্ধৰ যি প্ৰভাৱ পৰিছে সেয়া আমি আপোনালোকক দেখুৱাই আছোঁ আৰু এই দৃশ্য হৈছে শিৱসাগৰতো পুৱাৰ ভাগত স্তব্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা টায়াৰ জ্বলাই প্ৰতিবাদ কৰিছে বন্ধ সমৰ্থককাৰীসকলে আৰু এইবাৰ আমি দেখুৱাম আপোনালোকক গোৱালপাৰাৰ দৃশ্যাংশ গোৱালপাৰাতো বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে বন্ধ সমৰ্থককাৰীসকলে প্ৰতিবাদ কৰিছে গোৱালপাৰাৰ ৰাজপথত আমি আপোনালোকক দেখুৱাই আছোঁ এয়া গোৱালপাৰাৰ দৃশ্যাংশ আৰু বন্ধৰ দিনাও এনেদৰে সংশোধিত নাগৰিকত্ব আইন বিৰোধী প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে ৰাজপথলৈ ওলাই আহিছে প্ৰতিবাদকাৰী আৰু আমি এই মুহূৰ্তত পুনৰ গুৱাহাটী মহানগৰীৰ আন এটা দৃশ্যাংশ দেখুৱাম আৰু আমাৰ লগত এই মুহূৰ্তত উপস্থিত আছে আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি বৰা হয় ধ্ৰুৱ আপুনি এই মুহূৰ্তত কল উপস্থিত আছে আৰু কেনেকুৱা পৰিৱেশ বন্ধৰ প্ৰভাৱ কিমান পৰিছে নিশ্চিতভাৱে বিতুপনে এটা কথাই ক'ব লাগিব যে মই বৰ্তমান উপস্থিত আছোঁ খ্ৰীষ্টান বস্তিত আৰু ইয়াৰ যদি পৰিৱেশটো দেখুৱাওঁ ব্যক্তিগত যিসমূহ যান বাহন সেই যান বাহনসমূহ বা যিসমূহ এ এছ টি চি আছে সেইসমূহ আচলতে চলাচল কৰি থকা পৰিলক্ষিত হৈছে বুলি ক'ব লাগিব আৰু মোদী চৰকাৰৰ যি জনবিৰোধী নীতি এই জনবিৰোধী নীতিৰ বাবে ভাৰত বন্ধৰ আহ্বান জনাইছিল কেইবাটাও কৃষক শ্ৰমিক উন্নয়ন পৰিষদ আছে বা শ্ৰমিক সন্থাই আছিলে কেইবাটাও শ্ৰমিক সন্থাই এই ভাৰত বন্ধৰ আহ্বান জনাইছিলে আৰু যিসমূহ আচলতে শ্বপিং মল মই যদি যিসমূহ শ্বপিং মল সেই শ্বপিং মলসমূহ সাধাৰণতে 10 বাজিলে খোলা পোৱা
খোলা যায়, কিন্তু বর্তমান আসলে 9 বাজি কিছু সময় গৈছে, গতিকে বর্তমানলৈকে খোলা নাই। কিন্তু আমি বা বিভিন্ন স্থানত যেটা ঘুরিছিলো বা যিসমূহ আসলে স্থানত গৈছিলো সেই স্থানসমূহ কিন্তু কিছু কিছু পরিমাণে আসলে বন্ধর প্রভাব পড়া পরিলক্ষিত হয়েছে বলে কব লাগবে। কেন আসলে ইয়ার পূর্বে যিসমূহ বন্ধ আসলে সেই বন্ধ সমূহ আসলে বিভিন্ন হিংসাত্মক কার্য সংঘটিত হয়েছিল বলে কব লাগবে। বিভিন্ন প্রতিবাদকারী আসলে হিংসাত্মক রূপ ধারণ করা পরিলক্ষিত হয়েছিল, আর তার প্রতিবাদে আসলে যিসমূহ সাধারণ জনতা আছে তেওঁলোক আসলে বাহিরত ওলাই আহিবলে বন্ধ বলে কলে সাধারণত ভয় করা পরিলক্ষিত হয়েছে বলে কব লাগবে। কিন্তু যদি আসলে আজি ভারত বন্ধটো দিছে, সেই ভারত বন্ধটোর ক্ষেত্রে মানে একটা কথাই কব বিচারিছো, যিসমূহ শপিং মল বা যিসমূহ ব্যক্তিগত বাহন বা যিসমূহ ASTC আছে এখন দেখিছে যথেষ্ট তাত লোক যাওয়া পরিলক্ষিত হয়েছে। কিন্তু প্রাইভেট আসলে যিসমূহ সিটি বাস থাকে সেই সিটি বাস সমূহ চলাচল করা বর্তমান পরিলক্ষিত হওয়া নাই। আর আমি ইয়ার দৃশ্যাংশ দেখাইছো, মূল আসলে ক্যামেরা পিছনে কিছুরে ইয়ার পরিবেশটি দেখাইছে, যিসমূহ ব্যক্তিগত বাহন সেই ব্যক্তিগত বাহন সমূহ চলাচল করা পরিলক্ষিত হয়েছে। কিন্তু একটা কথা কবলে হলে যে বন্ধর প্রভাব কিছু পরিমাণে পড়ছে বলে কব লাগবে, কেন আসলে সাধারণত যে ধরনের বন্ধ না থাকলে যদি পরিবেশ সেই পরিবেশটি বর্তমান দেখা পাওয়া নাই। আর একটা কথা কইছো যে বিভিন্ন স্থায়িত আসলে বা বিভিন্ন স্থানের আমি দৃশ্যাংশ টাইম দর্শকসকলক দেখালো, বিভিন্ন স্থানের যিসমূহ দৃশ্যাংশ সেই দৃশ্যসমূহ দেখালো। কিন্তু একটা কথাই কব লাগিব যে শ্রমিক আসলে শ্রমিক সংগঠন সমূহে যদি বন্ধর মোদী সরকারের যে জনবিরোধী নীতির বিরুদ্ধে আসলে বন্ধর প্রভাব বা বন্ধর আহ্বান জানাইছিল সেই বন্ধর প্রভাব বা গুৱাহাটীত কিছু পরিমাণে পড়া পরিলক্ষিত হয়েছে বলে কব লাগিব। আমি বিভিন্ন স্থায় মূল সতীর্থ জ্যোতিষে কিছু গণেশগুড়ির দৃশ্য দেখালে আর মানে বর্তমান খ্রিস্টানবস্তির দৃশ্য দেখাইছো। আসলে এনে ধরনের যিসমূহ ব্যক্তিগত বাহন সেই ব্যক্তিগত বাহন সমূহ চলাচল করা পরিলক্ষিত হয়েছে। কিন্তু আসলে যিসমূহ সরকারি বা ASTC বাস সেই বাস সমূহ চলা পরিলক্ষিত হয়েছে বলে কব লাগিব। কিন্তু একটা কথা কোথাও যে সিটি বাস আসলে সাধারণত যিসমূহ ব্যক্তিগত সিটি বাস থাকে সেই সিটি বাস সমূহ আসলে মহানগরীত চলাচল করা বর্তমানলৈকে পরিলক্ষিত হওয়া নাই বলে কব লাগিব। আর যিসমূহ শপিং মল আসলে সাধারণত যে ধরনের শপিং মল সমূহ সময়মতে বা 9 বজাত বা 10 বজাত খোলা যায়, কিন্তু দুইটা সাইডের যদি দৃশ্যটো দেখাও মানে এইফালে যদি চাও মানিকচান্দ জুয়েলারি বা বিভিন্ন আসলে ইয়াত শপিং মল সমূহ আছে এই সমূহ আসলে বর্তমান সময়লৈকে বন্ধ হয়ে আছে। গতিকে এটা কথা কবলৈ গলে যে বন্ধৰ প্ৰভাৱ কিছু পৰিমাণে মহানগৰীত পৰিছে বুলি কব লাগিব। বিতুপনা হয় ধ্ৰুৱ বৰা, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। আৰু ধ্ৰুৱ বৰাই গুৱাহাটী মহানগৰীৰ আন এটা দৃশ্যাংশ দেখুৱালে, ইতিমধ্যে বন্ধৰ প্ৰভাৱ যদিও পৰা দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগত, কিন্তু ব্যক্তিগত খণ্ডৰ যান বাহনসমূহ এতিয়াও চলাচল কৰি হৈ আছে। আৰু ব্যক্তিগত খণ্ডৰ যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ আছে সেইসমূহ বৰ্তমানলৈকে বন্ধ থকা দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত। আৰু আমি বিভিন্ন প্ৰান্তৰ পৰা দৃশ্যাংশসমূহ দেখুৱাই আছোঁ। আজি কেইবাটাও শ্ৰমিক সংগঠনে যিহেতু ভাৰত বন্ধৰ আহ্বান জনাইছে, জনবিৰোধী নীতিৰ বিৰুদ্ধে যি ভাৰত বন্ধৰ আহ্বান জনাইছে, সেই ভাৰত বন্ধৰ বিভিন্ন প্ৰান্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তত সৰ্বাত্মক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে। বিভিন্ন প্ৰান্তৰ পৰা আমি দৃশ্যাংশ টাইমিত দৰ্শকসকলক দেখুৱাই আছোঁ।